এয়া সৰু আলুগুটি আৰু এয়া চয়াবিন, সৰু আলুগুটি আৰু চয়াবিন ভাজিবলৈ লৈছোঁ। কেৰাহীখন পাতি দিছোঁ, ফুৰণ দিলোঁ আৰু এই দুডোখৰমান পিঁয়াজ দি দিছোঁ। এইফালে দাইল পাতিল, দাইল হৈ গ'ল, দাইল বনাই পিনি নজ্বলে আৰু নজ্বলিলে নজ্বলেই। পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। আজিৰ একদম ভিডিঅ'টো এই খানা বনোৱাৰ পৰাহে আৰম্ভ কৰিছোঁ। ঠাণ্ডা যিহেতু, কি ভিডিঅ' বনাম কি নবনাম ভাবি ভাবি বনাম ভাবিছোঁ, এবাৰ নবনাওঁ ভাবিছোঁ, তাৰপৰা এই বনাই দিওঁ আৰু, অকণমান হ'লেও আপোনালোকে চাবলৈ ৰৈ থাকে কাৰণে। সেইকাৰণে বনাইছোঁ আৰু, এয়া ভাজি বনাইছোঁ, দাইল হৈ গ'ল। চাই যাব দিনটো পিছত হওক কি কৰোঁ কি নকৰোঁ, ঠাণ্ডা যিহেতু, যে ঠাণ্ডা বতৰত মন চনবোৰো অকণমান হেৰি হৈ থাকে, সেমেকি থাকে, কাম চাম কৰিবলৈও মন নাযায়, ভিডিঅ' চিডিঅ' বনাবলৈও মন নাযায়। তেনেকৈ এয়া ভাজিকে বনাই আছোঁ। এজনক ক'লোঁ বোলো মাংস অকণমান আনিব ডাৱৰীয়া বতৰত, বোলো আজি মই হ'লোঁ বোলো সুদা ভাত নাখাওঁ বোলো দেই, বোলো মই ভাত আজি সুদা ভাত নাখাওঁ, মাংস আনিব। তাৰপৰা মাংস আনিম বুলি ক'লে তাৰপৰা আকৌ এতিয়া খবৰেই নাই। সেইকাৰণে সেই সৰু সৰু আলুগুটিকে ভাজিছোঁ আৰু। এতিয়া দি দিছোঁ মটৰ, মটৰকেইটা মানে লগালগ দিলে মানে একদম কিবা নাইকিয়া হৈ যাব, শুকাই নাইকিয়া হৈ যাব, ভাল নহয় একদম। খাবলৈ লৈছোঁ আৰু, ঠাণ্ডা বতৰ যিহেতু ভাতটো সোনকালেই খাবলৈ লৈছোঁ। ভাত নহ'লে ভাত পিছত ঠাণ্ডা হৈ যায় যে বনাই থোৱাৰ লগে লগে, সেইকাৰণে ভাত খাবলৈ লৈছোঁৱেই। এইফালে পুৰৈ আৰু দাইল বিলাহী তেনেকৈ দি বনাইছোঁ, এইবোৰ ভাজি দেখিলেই। আৰু বিটৰ বিলাহী চালাদ, এয়া ভাতকেইটা খাই লৈছোঁ। ভাতকেইটা খাই লৈছোঁ মানে ভাত খোৱা টাইম হোৱা নাই, আজি সোনকালে খাইছোঁ ভাত। 11টা বাজিলে বাৰু, আনকালে 12টা চাৰে 12টা বজাত ভাত খাওঁ, আজি 11টা বজাতে খাইছোঁ। বতৰ ঠাণ্ডা যে, ভাতটো বনাই থৈ দিলে ঠাণ্ডা হৈ যাব যে, সেইকাৰণে সোনকালে খাই দিছোঁ। এনেকুৱা আলুগুটি ভাতটো ভাল হৈছেনে? হৈছে মানে ঠিচাঠি লৈ পিনি আলহী আহিলে লাঠি লৈ খেদাই নি বাৰু, হা? সেইজন আলহীজন সেই গছৰ ওপৰত বহি আছে, এইজন সেইজন, আইও কি হ'ল আকৌ বোলো, কুকুৰা আনিলে নি আপোনালোক, কি হ'ব সেইবুলি আহিছিলোঁ। অ' মাই গড, গোটেই পাৰ্টি দেখোন আজি, বহুত দিনৰ মূৰত আহিছে দেই আলহীবোৰ। ইমান দিন মানে কেতিয়া শাওণ মানতে অহা, তাৰপিছৰ পৰা অহাই নাই, গোটেই আজি জাক জাক পাতি পিনি আহিছে আলহী, গোটেই ধৰ হুলস্থুল কৰি দিছে। এই ঢেৰ এইফালে এইফালে গ'লগৈ, সেইফালে গ'লগৈ, বস্তুবোৰ চব আকৌ ভিতৰলৈ ট্ৰেঞ্চফাৰ। এইবোৰ পাকঘৰৰ পৰা বস্তু পিনি পিনি আকৌ বেলেগ ৰুমত হ'লে একদম বহুত জাক জাককৈ আহিছে, নহ'লে গোটেই ধ্বংস হৈ গ'ল খাই পিনি। তেলৰ পৰা আৰম্ভ কৰি নিমখলৈকে চব নিব লাগিব, বান্দৰে এনেকুৱাই বস্তু চব খাই শেষ কৰি থৈ যাব, নহ'লে খাবলৈকে নহ'ব, চব ভিতৰত আনি পিনি আকৌ থ'বগৈ লাগিব, এই মাজৰ ৰুমটোতে থ'বহি লাগিব। দেখিলেও বেয়া লাগিলেও উপায় নাই, এনেকৈয়ে থ'বহি লাগিব, বান্দৰ যিহেতু জাক জাককৈ আহিছে। চাহ অকণমান খাই লওঁ, শুইছিলোঁ, ইমান ঠাণ্ডা বতৰ, বান্দৰ খেদাই মেলি শুলো, সপোন দেখি গ'লোঁগৈ একদম বুলি গম পাই গৈছে, শুলো আজি ডাৱৰীয়া বতৰ পাই পিনি। কাইলৈ আমাৰ নামঘৰত হেৰি ভোজ আছে, ৰাজহুৱা ভোজ, আই ভোজ, এইফালে কাম কৰি আছে আমাৰ মনালিছা বাইদেউ আৰু এইফালে আমাৰ মোন। কাইলে খাবহে নে? অ চৰকাৰী চাকৰি আছে, বাপৰে ও, এইফালে বমাই হাই কৈ যা।
จารุมาริสูভগৱানে আশীৰ্বাদ দিব পইচা পাতি মানুহ পইচা পাতিহে লাগে আৰু বেছিকে আৰুনো কি লাগে নে পইচা পাতি হলে চব কিনিব পাৰি আৰু আজিকালি আজি কাপোৰ নুশুকালে বতৰ ৰ'দ নাই যে দিনৰ দিনটো খা খা পানী খা এই পোৱালি গাল আমাৰ ঘৰত পানী খাই ভাল পায় চবে এইফালে আহিছে এইগৰাকী মিঠা পানী তামোল এখন লৈ আহিছে আমাৰ যদুমণি মাকে এইফালে আপুনি ঘৰ পালে যেন তামোল অঁ এই মানুহজনী বৰ ভাল ঐ তামোল ঘৰ পৰা লৈছে নামঘৰত মানুহক দিবলৈ চাহ নাখাওঁ বা বিহু আছে নাই ঘৰত বিহু বনাম আকৌ যাম তেতিয়াহ'লে এদিন দেই আইঔ আৰু এইফালে কি নাম ভণ্টীৰ নামটো ক'ত হ'বা হা অঁ কি শ্ৰীমতী অঁ কি শ্ৰীমতী গগৈ অঁ যা হ'ব গগৈ যা মই নাপাম যিমান ঠাণ্ডা হ'লেও এতিয়া মচি থৈ দিওঁ পাকঘৰত এই পাকঘৰ মিলিছে জলকীয়া নহৰু ধনিয়া আদা তাৰপৰা তলত দিছোঁ সেই লং ইলাচি ডালচেনি তলত সোমাই আছে এইখিনি খুনি লওঁ খাবলৈ দিনটো তেনেকৈ গ'ল আৰু মাছ মাংস অকণমান যদি খাই পিনি গাতটো শক্তি কৰি তুলি নলওঁ বেছিকৈ ঠাণ্ডা লাগিব সেইকাৰণে এতিয়া গধূলি মাংস অকণমান আনিছে এইখিনি মোক মিক্সিত দি দিবলৈ কৈছে মই মিক্সিত দি দিওঁ আমাৰ মহাৰাজে বনাব তেন্তে এইখিনি মিক্সিত দি লৈছোঁ বাৰু কৰি আছে এইফালে এইখিনি মাংস ব্ৰইলাৰ মাংস আৰু এইখিনি চাটনি অঁ চাটনি ওলাইছে এইবোৰ পিঁয়াজ চিয়াজ চব খুন্দি দিছোঁ দেই এইখিনি একদম মাংস ব্ৰইলাৰ মটৰ দি দিছে এটা দুটা মজা জহা চাউলৰ ভাত একদম মাংস খাবলৈ লৈছোঁ এইফালে দিছোঁ একদম হাৱা কাজাকা ধোঁৱা বলি আছে একদম পূৰা খাই লওক কেনেকুৱা ধোঁৱা বলিছে দেখিছে নহয় তেন্তে ভাতকেইটা খাই লওঁ ৰাতি আজি ভাতেই খাইছোঁ ৰাতি ভাতেই খাইছোঁ কাইলৈ যিহেতু আমাৰ নামঘৰত ভোজ আছে দিনটো ভাত খাব নোৱাৰিম একদম পিছবেলামানলৈহে হ'বগৈ ভোজ সেইকাৰণে এতিয়াই ভাতটো খাই লৈছোঁ কাইলৈ দিনটো মানে লঘোণে থাকিব লাগিব নহয় একো নোখোৱাকৈ থাকিব লাগিব নামঘৰত সেয়া আছে কৰোঁতে টাইম হ'বগৈ যে সেইকাৰণে ভাতটো খাই আজিৰ ব্লগটো ইমানতে সামৰিছোঁ আপোনালোকেও ঠাণ্ডাত মাছ মাংস খাব অকণমান গাটো গৰম কৰি ৰাখিব ঠাণ্ডা বতৰ বেছিকৈ ঠাণ্ডা লাগিবলৈ নিদিব বেমাৰ আজাৰ হ'ব বাই বাই কাইলৈ আকৌ লগ পাম আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে বাই বাই গুড নাইট